লছো আজি ৰাতিপৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 28 জুন অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিব তেতিয়া আহক প্ৰিয় দৰ্শকসকল আজি ৰাতিপৰ খবৰকেইটা আৰম্ভ কৰো আজি ৰাতিপৰ প্ৰথমটো খবৰ সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ উত্তপ্ত বৰাক 12 ঘণ্টীয়া বৰাক বন্ধৰ মাজতে বন্ধ সমৰ্থকে সাব্যস্ত কৰে প্ৰতিবাদ ঠায়ে ঠায়ে টানি আজৰি উঠাই নিলে বন্ধ সমৰ্থনকাৰী আজি ৰাতিপৰ দ্বিতীয়টো খবৰ মায়ঙৰ ৰাজপথত মহিলাৰ প্ৰতিবাদী সমদল উত্তাল কৰি তুলিলে মায়ং গাঁও পঞ্চায়তৰ কাৰ্যালয় চৌহদ পঞ্চায়তত সংঘটিত ব্যাপক দুৰ্নীতি অনিয়ম প্ৰতিৰোধৰ দাবীত শতাধিক মহিলাই প্ৰতিবাদেৰে কপালে মায়ঙৰ ৰাজপথ পঞ্চায়তৰ লোহাৰ দুৱাৰ ভাঙি কাৰ্যালয়ৰ প্ৰাংগণত জঁপিয়াই পৰিল প্ৰতিবাদী জনতা মৰিগাঁও জিলাৰ মায়ঙৰ আঞ্চলিক মহিলা সবলীকৰণ নামৰ মহিলা সংগঠনৰ নেতৃত্বত শ শ মহিলা সাব্যস্ত কৰে এই প্ৰতিবাদ চৰকাৰী আঁচনি ৰূপায়ণৰ নামত এছাম দালাল আৰু মধ্যভোগীয়ে চূড়ান্ত দুৰ্নীতিৰ আশ্ৰয় লোৱাৰ অভিযোগ উত্থাপন কৰি চৰকাৰী ঘৰ নোপোৱাৰ ক্ষোভ মহিলাৰ ভুক্তভোগীৰ অভিযোগ পি এম কিষাণ আঁচনিত অন্তৰ্ভুক্ত হৈছে ধনী মানুহ বঞ্চিত হৈছে প্ৰকৃত কৃষক অৰুণোদয় আঁচনি তালিকা প্ৰস্তুত কৰোঁতে দুৰ্নীতিত লিপ্ত হোৱাৰ অভিযোগ একাংশ জনপ্ৰতিনিধি আৰু পঞ্চায়তৰ কৰ্মকৰ্তাৰ বিৰুদ্ধে যাৰ বাবে প্ৰতিবাদত নামিল শ শ মহিলা ৰাজনৈতিক আশীৰ্বাদ পুষ্ট এছাম দালালে সুবিধা ভোগ কৰিছে যাৰ পৰিণতিত ক্ষোভ উজাৰিব লগা হৈছে সাধাৰণ জনতাই উল্লেখযোগ্য যে প্ৰতিবাদৰ ভয়ত পঞ্চায়তৰ কোনো এজন কৰ্মচাৰীয়ে দেখা কৰিবলৈ সাহস নকৰিলে প্ৰতিবাদকাৰী তদুপৰি উপস্থিত নাছিল সভাপতি সচিব অৱশেষত মায়ং ৰাজস্বক্ৰ বিষয়া আহি পোৱাৰ পিছতহে শান্ত হয় প্ৰতিবাদকাৰী ৰাইজৰ দাবী মানি লবলৈ এখন স্মাৰক পত্ৰ প্ৰদান কৰে প্ৰতিবাদকাৰীসকলে আজি ৰাতিপুৱাৰ তৃতীয়টো খবৰ কেন্দ্ৰত বিজেপি নেতৃত্বাধীন চৰকাৰ আৰু ছমাহ চলিব কিয়নো 2024 বৰ্ষৰ ফেব্ৰুৱাৰী মাৰ্চত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন এই মন্তব্য পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ 8 জুলাইত পশ্চিমবংগত অনুষ্ঠিত হ'বলগীয়া পঞ্চায়ত নিৰ্বাচনৰ বাবে জলপাইগুৰিত মঙলবাৰে এক ৰেলী সম্বোধন কৰিছিল মমতা বেনাৰ্জীয়ে এই সময়তে তেওঁ এই মন্তব্য কৰে তেওঁ কয় যে অহা বছৰ আৰম্ভণিতে অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন গতিকে বিজেপি আৰু ছমাহে শাসন কৰিব পাৰিব ইতিমধ্যে বিজেপিয়ে পৰাজয়ৰ কথা বুলি পৰাজয়ৰ কথা গম পায় বিভিন্ন পদক্ষেপ লৈ আছে বি এছ এফ জোৱানক সমালোচনা কৰি তেওঁ কয় যে বি এছ এফে নিৰপেক্ষভাৱে কাম কৰিব লাগিব কিয়নো বিজেপি কাইলৈ শাসনত নাথাকিব পাৰে বেনাৰ্জীৰ মতে সীমান্ত সুৰক্ষা বাহিনী অৰ্থাৎ বি এছ এফৰ একাংশ জোৱানে বিজেপিৰ হৈ কাম কৰে সীমান্তৱৰ্তী অঞ্চলৰ ভোটাৰসকলক ভয় খুওৱাৰ অভিযোগ উত্থাপন কৰে এই জোৱানসকলৰ বিৰুদ্ধে সংখ্যালঘুসকলৰ মাজত বিজেপিৰ জোৱানক লৈ বেনাৰ্জীয়ে কয় যে যিসকলৰ বিৰুদ্ধে সংখ্যালঘু আৰু দলিতক হত্যা কৰাৰ অভিযোগ আছে তেওঁলোকে এতিয়া সংখ্যালঘু লোকসকলৰ সৈতে ফটো শ্বেয়াৰ কৰিছে তেওঁলোকে এতিয়া মুছলমান সম্প্ৰদায়ৰ লোকসকলৰ সৈতে ফটো শ্বেয়াৰ কৰি দেখুৱাইছে যে কিমান চিন্তা কৰে তেওঁলোকৰ বিষয়ে যিসকল মুছলমান অধিক ধনী যিসকলে দৰিদ্ৰসকলৰ বিষয়ে চিন্তা নকৰে তেওঁলোকক বিজেপিয়ে ব্যৱহাৰ কৰি আছে তেওঁ কয় যে সংখ্যালঘুসকল সুৰক্ষিত আৰু ডিডি থকালৈকেহে সুৰক্ষিত বুলি তেওঁ কয় আজি ৰাতিপুৱাৰ চতুৰ্থটো খবৰলৈ আগবাঢ়িছোঁ গোলাঘাট জিলা পশুপালন তথা পশু চিকিৎসা বিভাগৰ উদ্যোগত পশুধনৰ মাৰাত্মক লাম্পি আৰু ব্ৰুচেলা ৰোগৰ সজাগতা তথা বিনামূলীয়া টীকাকৰণ শিবিৰ অনুষ্ঠিত পশুধনৰ মাৰাত্মক লাম্পি অৰ্থাৎ পশুধনৰ ছালৰ ফোঁহা ৰোগ আৰু ব্ৰুচেলা ৰোগৰ সজাগতা তথা নিৰ্মূলকৰণৰ উদ্দেশ্যে গোলাঘাট জিলা পশুপালন তথা পশু চিকিৎসা বিভাগৰ উদ্যোগত গোলাঘাট ৰাজ্যিক পশু চিকিৎসালয়ৰ তৰফৰ পৰা আধাৰ সত্ৰ পশু উপস্বাস্থ্য কেন্দ্ৰ অধীনৰ তিনিৰং গোলাগুৰি আৰু কৈৱৰ্তৰ গাঁৱত মঙলবাৰে পশুধনৰ বিনামূলীয়া টীকাকৰণ কাৰ্যসূচী হাতত লোৱা হয় এই পশু চিকিৎসা শিবিৰ গোলাঘাট ৰাজ্যিক পশু চিকিৎসালয়ৰ চিকিৎসা বিষয়া ডাক্তৰ সুনীল কুমাৰ খালৈ তত্বাৱধানত পশু চিকিৎসা বিভাগৰ ক্ষেত্ৰ সহায়ক সমীৰ ৰঞ্জন বৰা পশু চিকিৎসা বিভাগৰ প্ৰশিক্ষণৰত ক্ষেত্ৰ সহায়ক জয়ন্ত মাধৱ গগৈ জিন্তু দাস ভৈৰৱ শইকীয়া লাকী গগৈৰ লগতে গোলাঘাট ৰাজ্যিক পশু চিকিৎসালয়ৰ কৰ্মচাৰী ৰিক গগৈ আৰু পশু সখী ৰঞ্জু শইকীয়াই পশুধনৰ চিতাকৰণেৰে সফল ৰূপায়ণ কৰে আজি ৰাতিপুৱাৰ পঞ্চমটো খবৰ ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে নগাঁৱৰ চলচলিত সোমবাৰে নিশা হোৱা গুলীচালনা ঘটনা নগাঁৱৰ চলচলিত সোমবাৰে নিশা হাফিজুৰ ৰহমান নামৰ এগৰাকী ব্যৱসায়ী গুলীবিদ্ধ হোৱা ঘটনাই অঞ্চলটোত তীব্ৰ চঞ্চল্যৰ সৃষ্টি কৰিছিল গুলীবিদ্ধ বুলি নিজকে দাবী কৰা ব্যৱসায়ী হাফিজুৰ ৰহমানে এই ঘটনাৰ অন্তৰালত নগাঁৱৰ হাম এক গ্ৰুপ নামৰ শৈক্ষিক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী দুই ভাতৃ ইনামুল হাছান আৰু হাইদৰ আলী জড়িত বুলি আৰক্ষীৰ ওচৰত অভিযোগ দাখিল কৰিছিল ঘটনা সংঘটিত হোৱাৰ পিছতেই নগাঁৱৰ আৰক্ষী অধীক্ষক নৱনীত মহন্ত আৰু অতিৰিক্ত আৰক্ষী অধীক্ষকদ্বয় সুপ্ৰতিম লালবৰুৱা আৰু পাৰ্থপ্ৰতিম শইকীয়াৰ নেতৃত্বত যোৱা আৰক্ষীৰ দলে ঘটনাস্থলীৰ পৰা এটা খালী কাৰ্টিজো উদ্ধাৰ কৰিছিল আহত হাফিজুৰক লগে লগে নগাঁৱৰ এখন ব্যক্তিগত নাৰ্ছিংহোমত ভৰ্তি কৰা হৈছিল
হাফিজুৰ অভিযোগৰ ভিত্তিত নগাঁও আৰক্ষীয়ে ইনামুল হাছানক আটক কৰিছিল। আনকি হাফিজুৰ বন্ধু কামাল হাছানেও চিকিৎসালয়ত উপস্থিত হৈ প্ৰাণৰ শংকাত ভুগিছে বুলি সংবাদ মাধ্যমৰ সন্মুখত অভিযোগ কৰিছিল। কিন্তু নগাঁৱৰ পৰা উন্নত চিকিৎসাৰ বাবে জি এম চিচলৈ প্ৰেৰণ কৰাৰ পিছতে এই সমগ্ৰ ঘটনাৰ ৰহস্যৰ আৱৰ্ত সোমাই পৰিছে। কাৰণ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকে হাফিজুৰ দেহত কোনো গুলিৰ আঘাত নাই বুলি স্পষ্ট কৰিছে। জি এম চি এইচৰ চিকিৎসকৰ এই দাবীৰ পিছতে সন্দেহৰ আৱৰ্তত সোমাই পৰিছে হাফিজুৰ ৰহমান আৰু কামাল হুছেইন। কাৰণ এই দুগৰাকীৰ বিৰুদ্ধেও পূৰ্বে ইনামুল হাছানৰ খাইদৰ আলীয়ে ধন দাবীৰ অভিযোগ তুলিছিল। স্মৰণযোগ্য যে ইনামুল হাছান আৰু খাইদৰ আলীয়ে অবৈধভাৱে বি ফাৰ্ম পাঠ্যক্ৰমৰ শিক্ষাদান কৰাৰ বাবে ৰঙাঘৰ আলহী হৈছিল। এই সময়ছোৱাত কামাল হাছান আৰু হাফিজুৰে তথ্য জনাৰ অধিকাৰ আইনৰ জৰিয়তে এই সমগ্ৰ কাণ্ড পোহৰ আনিছিল। এই গড়ৰ কণমানি শিশুজনীক মানে কোবাইছিল, মানে এছাৰিৰে মাৰিছিল। যোৱা কেইদিনমান ধৰি ছচিয়েল মিডিয়াত, সমগ্ৰ ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিল এই গড়ৰ কণমানি শিশুজনী অৰ্থাৎ মইনাজনী। আহক মই আপোনালোকক দেখুৱাম, বৰ্তমান সোমাই আছো। এই এই যিখন আপোনালোকে ঘৰ দেখি আছে এইখন একচুৱেলি ঘৰ নহয়, চাওক কিবা জোপা বুলি দেখিবলৈ পাই আছে, এনেকুৱা লাগি আছে। আহক আপোনালোক আহক, মই সম্পূৰ্ণ সবিশেষ জনাম। বৰ্তমানে এই ঘৰখনত গৈ যিজন মা আছে, মইনাজনৰ যিজনী মা আছে, মাৰ পৰা জানিম একচুৱেলি ঘটনাটো কি হৈছে বা কেনেকুৱা ধৰণৰ মানে ভাইৰেল হৈছিল এ টু জেড সবিশেষ মাৰ পৰা জানিম। গতিকে চাই থাকক, লগতে যিজনী শিশু আছিল, কণমানি মইনা আছিল, মইনাৰ পৰাও মই বাৰ্তা ল'ম, তাৰপিছত আপোনালোকক জনাম। গতিকে আপোনালোকে চাই থাকক। মই সেই ঘৰখনত আহি পাইছো আৰু ঘৰত থকা যিজনী মইনা আব্দুৰ কাজি পত্নীয়ে মানে কোবাইছিল, এচাৰিৰে মাৰিছিল, এই মইনাজনী মোৰ কাষত আছে। তোমাৰ নাম কি? মাজিদা বেগম। তোমাক মানে মাৰিছিলে নেকি? কেনেকৈ কেনেকৈ মাৰিছিল? আচ্ছা, কোনে মাৰিছিল? তেখেতৰ পত্নীয়ে। আপোনাৰ ছোৱালী হয় নেকি? এক মিনিট ৰব দৰ্শকসকল, মই সেইখিনি কথাত নাযাওঁ। মাৰিছিল সৰু ডাঙৰ ছেটেলাইট সকলো চেনেলত ভিডিঅ' আপলোড হৈছিল, হয়নে নাই? আমি সকলোৱে ভিডিঅ' কি কৰিছিলো, শ্বেয়াৰ কৰিছিলো, ভাইৰেল কৰিছিলো। কিন্তু এই পৰিয়ালক কোনোবাই সহায় কৰিছিল নেকি? নহয়, এতিয়ালৈকে কোনেও এটকা দিয়া নাই। অকল ভিডিঅ' ভাইৰেল কৰিলে নহব। আপোনালোকে চাওক, মই বৰ্তমান যত আছো চাওক, মোৰ হাতখন লাগি আছে, চাওক টিনত হাতখন লাগি আছে, আৰু বৰ্তমান গৰম দি আছে 32-33 গৰম বৰ্তমান সময়ত দি আছে। এই গড়খনত তেওঁলোক থাকে কেনেকুৱা ধৰণৰ? আৰু সন্মুখত ঈদ, 29 জুনত ঈদ, ঈদৰ কাৰণে টকা পইচা নাই, ঈদৰ কাৰণে কাপোৰ লৈছে নে নাই? কাপোৰ লোৱা নাই, ঈদৰ কাৰণে কোনো কাপোৰ ভয় বস্তু খৰচ এতিয়ালৈকে কৰা নাই। অকল ভিডিঅ' ভাইৰেল কৰিলে নহব। প্ৰিয় দৰ্শকসকল, মানুহে মানুহৰ বাবে সহায় কৰিব লাগে। কোনে মাৰিছে, কি হৈছে, এইখিনি যিহেতু দেশৰ আইন আছে, আইনে লৈ আছে, সেইটো বেলেগ কথা। কিন্তু আমি কি কৰিব লাগিব, এই পৰিয়ালৰ মুখত হাঁহি বিৰংগনি দিব লাগিব, অলপ খাদ্য দিব লাগিব, তেতিয়াহ'লে হেৰি হ'ব। ঈদৰ কাপোৰ লৈছে নাই? মোৰ হাতত ষ্টেট বেংক অফ ইণ্ডিয়াৰ একাউণ্ট নম্বৰ আছে, ইফালে আপোনালোকে চাওক ঘৰখনৰ অৱস্থা, চাওক মই অকণমান দেখুৱাইছো, অকণমান দেখুৱাইছো ঘৰখনৰ অৱস্থা।